কৃষ্ণ প্ৰভু, মই আৰু এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকক। আমাৰ পাহাৰ কাষতে থকা মই নামঘৰ এটা দেখাম। নামঘৰটো নতুনকৈ বনাইছে আমাৰ বন্ধুবৰ্গসকলে, আই পিতাইহঁতসকলে ধুনীয়াকৈ বনাইছে, হ'বগৈ লাহে লাহে। মই তাকে আপোনালোকক নামঘৰটো দেখাম, নামঘৰটো দেখাই দিম ধুনীয়াকৈ। এইটো নামঘৰটো দেখাই দিছোঁ পাহাৰৰ কিনাৰতে, নতুনকৈ বনাইছে, মই আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ। মই সোমাই গৈ আছোঁ নামঘৰলৈ। এইটো নামঘৰটো বনাই আছে, মানুহ কেইঘৰমান হয় হ'লেও নামঘৰটো বনাইছে। আৰু নামঘৰ মন মন্দিৰ লাগে আমাক, নামঘৰটো বিশেষকৈ আমাক লাগে। ঘৰে ঘৰে, ঘৰৰ ভিতৰত হ'লেও সৰুকৈ এটি হ'লেও নামঘৰ বনাব লাগে, বা ৰাজহুৱাকৈ হ'লেও বনালেও ভাল, গাঁওখন একত্ৰিত হৈ থাকে। এই নামঘৰটো আমাৰ বনাই আছে সকলোৱে মিলিজুলি, ভালেই হৈছে, বহুত ধুনীয়া বস্তু। এইটো আমি ওলাই দেখিব লাগে, নামঘৰ বুলি কয়, আমাৰ দিনটোলৈ ভাল হয়। আৰু ভগৱানক আমি দিনটো এবাৰ হ'লেও ভগৱানৰ নাম, কৃষ্ণৰ নাম আমি ল'ব লাগে, সেইটো সকলোৱে জানিব লাগে। নজনায়ো এই ভিডিঅ'টো চাই জানিব, মোৰ ভিডিঅ'বিলাক আপোনালোকে চাব। আৰু ভিডিঅ'টো বনাইছোঁ আপোনালোকৰ কাৰণে, সকলো ৰাইজৰ কাৰণে, অসমবাসীৰ কাৰণে। মণিকূটটো বনাই আছে, এজোপা বকুল গছ হয় নামঘৰৰ ওচৰতে আছে, বৰ সুন্দৰ বকুল গছ মই দেখাই দিছোঁ। এইফালে আশে পাশে গোটেই দেখাই দিছোঁ। এইটো আমাৰ মেইন ৰাস্তা হয়, পাহাৰৰ কিনাৰৰ মেইন ৰাস্তা হয়, এইটো দেখাই দিছোঁ। এই তালৈকে মই গোটেইখিনি দেখাই দিছোঁ ধুনীয়াকৈ। এইফালে গাড়ী আহি আছে, সেয়াও দেখাই দিছোঁ আপোনালোকক। ভিডিঅ'টো সকলোৱে চাব। এইখন গাড়ী আহি আছে, তাকো দেখাই দিছোঁ। স্কুল বাছ, এইটো মেইন ৰাস্তা হয়, এখন স্কুল বাছ দেখাই দিছোঁ ধুনীয়াকৈ। আকৌ দেখাই দিছোঁ নামঘৰটো। নামঘৰক দেখিলে মূৰ দোৱাব লাগে, কৃষ্ণ ভগৱান বুলি ক'ব আপোনালোকে। দিনটো এবাৰ হ'লেও নামঘৰক নমস্কাৰ বুলি ক'ব আপোনালোকে, ভাল কথা। দিনৰ দিনটোলৈ শুভ হয়, ক'ৰবালৈ গ'লেও প্ৰথমতে নামঘৰ কৃষ্ণ বুলি আমি কওঁ। সেইটো আমাৰ ভগৱানক আমি মানিবই লাগিব যিহেতু, কাৰণ ভগৱান নহ'লেতো আমাৰ চবেই মিছা। আমি ভগৱানক লৈ আমি জীয়াই আছোঁ। এই মই ৰাস্তাটো আকৌ এবাৰ দেখাই দিছোঁ, মেইন ৰাস্তাটো, এইটো আমাৰ পাহাৰ কিনাৰৰ মেইন ৰাস্তা হয়। এইটো আমাৰ বুবু ভাইটি, বুবু ভাইটি ঘৰ ইয়াতেই, মই দেখাই দিছোঁ ঘৰটো। এইটো আমাৰ সোণাৰী ৰাস্তা হয়, সোণাৰী ফালৰ পৰা অহা ৰাস্তা হয়, সোণাৰী চৰাইদেউ আপোনাৰ সাপেখাতি বহাত যোৱা ৰাস্তা হয়, এইটো মই দেখাই দিছোঁ। এইটো আমাৰ সেই পাহাৰলৈ সোমাই যোৱা ৰাস্তাটো, মই পাহাৰলৈ এইটো ৰাস্তাই সোমাই গৈছিলোঁ। এইটো ৰাস্তা মই আপোনালোকক দেখাই দিছোঁ। বেছি দীঘলীয়া নকৰোঁ, আপোনালোকক দেখাই আছোঁ। এইটো পাহাৰলৈ যোৱা ৰাস্তা হয়। আকৌ নামঘৰটো মই চাৰে এটা ফালৰ পৰা দেখাই দিছোঁ আপোনালোকক। এইটো বনাই আছে ধুনীয়া নামঘৰ, এইটো নামঘৰটো। এইটো আমাৰ মণিকূটটো বনাই আছে, ৰাইজে সকলোৱে দুটকা এটকা তুলি মেলি বনাই আছে। ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। আপোনালোকে ভিডিঅ'টো সকলোৱে চাব আৰু ভিডিঅ'টো লাইক ছাবস্ক্ৰাইব কৰিব, মোকো মৰম দিব। আপোনালোকলৈ মই সদায় নতুন নতুন ভিডিঅ' দেখাই থাকিম, আপোনালোকে মোৰ ভিডিঅ'বিলাক চাব। ধন্যবাদ। জয় অসম।